কেনেকুৱা লাগিছে বিয়া পাতি আমি এটা এয়া বিয়াৰ ভিডিঅ' চাই আছো কিন্তু ৰিচিপশ্যন আমাৰ বহুত বেয়া লাগিছে মানে চকু মানে চলচলীয়া হৈ গৈছে Hey guys, first video ঘৰৰ পৰা মানে মোৰ ঘৰৰ পৰা মোৰ ঘৰ বুলি ক'ব লাগিব এতিয়া যেটো লিখন মা বাবাৰ ঘৰখন এৰি থৈ আহিলো তো ফাৰ্ষ্ট আজি ভিডিঅ' বনাইছো মই কিচেনৰ পৰা আৰু আজি হ'ল মোৰ ফাৰ্ষ্ট ৰাজৰি একচুয়ালি এটো নিকা বাহিৰত নিয়ম থাকে ন তো আমাৰ নাই একো কিন্তু মোক একেদিন একো কৰিব দিয়া নাছিলে বাট আজি কৰিব দিছে এয়া ফাৰ্ষ্ট চাহ বনাই আছো মামাও আহিছে চাহ বনাই আছো আৰু এইটো হ'ল মোৰ কিচেন ইমান ধুনীয়া सबखिनि सुविधा কৰি দি থৈ দিছে বাৰু মোৰ হাজবেণ্ডে তো চাহ বনাই আছো এয়া ৰেডি কৰি আছো মাক দেখা পাইছে আপোনালোকৰ লগত চিনাকি কৰি দিয়া নাছিলো এয়া হ'ল মোৰ শাশু মা মানে মোৰ মায়ে হয় কিন্তু এতিয়া মানে আৰু মাৰ লগত থাকিব লাগিব নে কিমান তো মা আৰু মই আঞ্জা বনাই আছো মামাও আহিছে আৰু কেমেৰামেন আমাৰ দীপ এয়া কি খবৰ কেনেকুৱা লাগিছে বিয়া পাতি এতিয়া নকওঁ বোলে আৰু গাইজ মোৰ একদম অৱস্থা নাই আৰু আইতা আছে আইতাক দেখাই দিয়া ভিডিঅ' চাই কেনেকুৱা লাগিছে ভাল লাগিছে হা ভাল লাগিছে ইফালে মামাও চাই আছে আমাৰ ভিডিঅ' চাই কেনেকুৱা লাগিছে আমি এতিয়া এয়া বিয়াৰ ভিডিঅ' চাই আছো এয়া হ'ল ফুলকবি আলু আৰু বিলাহী আলুৰে মাছ বনাই আছে মায়ে আৰু ইপিনে মই বনাই আছো মানে দালি তেল দি আছো চাও এতিয়া দেখাই দিয়া আমাৰ মা আৰু মোৰ মিছেছ কিবা বনাই আছে কি বনাই আছা তুমি এয়া মায়ে বনালে মা কি বনাইছে আপুনি মই মাছ বনাইছো ভাত বনাইছো মা মাছ ভাত বনাইছে মই এতিয়া ইয়াতে পনীৰ বনাম এইখিনি মছলা কাৰণে ৰেডি কৰি আছো আৰু এইপিনে গাইজ কি বনাব নাজানো চব বনাব জানো এতিয়া কেনেকুৱা বা হয় খাই কেনে গম পাব कुछ तुम बोलो कुछ ज्यादा हिलेगा तो मतलब सूज जाएगा दिस इज कसूरी मेथी थोड़ा सा गरम करके देना चाहिए लेकिन अभी टाइम नहीं है टाइम है बट बियार हो ना वो प्रॉब्लम है এয়া এতিয়া আমি ভাত খাব লৈছো এয়া এপিনে পনীৰ ফুলকবিৰ লগত মাছ দালি কেনেকুৱা লাগিছে ভাল লাগিছে তো মই খাইলো এতিয়া একেলগে মাহঁতে খালে মামাও খাই কেনে গুচি গ'ল মোৰ মানে গা বেয়া পৰা জোৰ লাগি আছে তো ভাতখিনি খাই বাচনখিনি ধুই ধুনীয়াকৈ অলপমান ৰেষ্ট ল'ম মজা হৈছে হা কি ক'লা মজা হৈছে পনীৰ আঞ্জা এণ্ড গাইজ আমি ভাতত খাই লৈ ধুনীয়া কৰি এতিয়া টিভিটো খুলি লৈছো কাৰণ বিয়াৰ ফটোজবোৰ আহি গৈছে আৰু এনেকে গোটেইকেইটা বহি কেনে এনেকে চাই আছো আৰু ইপিনে আহি গৈছে আমাৰ ভণ্টি ইপিনে আইতা কিমান তামোল খায় অ ইপিনে আমাৰ মা একদম ধুনীয়া কৰি একদম 10 টকীয়া স্মাইল মাৰি বহি আছে আৰু ইপিনে হ'ল এয়া ভিডিঅ'ৰ ফটো মানে কি অপাৰেট কৰি আছো টিভিত ওকে তো চাই আছো ফটোবিলাক আপোনালোকক দেখাই আছো অলপ বেছি নহয় আৰু চাওক এয়া গুণু বেটা চাওক না পুৰা মোৰ পিনে চাইছে সেইটো ফটো উলিয়াই দিয়া না গুণু বেটাই মোৰ ফালে কেনেকে চাই আছে ইমান মৰম লগাকে চাই আছে মানে এনেকুৱা লাগিছে ন ইয়াতে যে তাক মানে পুৰা কামুৰি দিম মই এনেকে গাল দুখনত এনেকুৱা লাগি আছে বাট নাই আৰু সি আজি অহা নাই তাৰ গা বেয়া হৈ গৈছে বিয়া খাই কেনে মামীয়েকৰ পিনে কেনেকে চাই আছে একদম আৰু বেলেগ ভিডিঅ' দেখুৱা বেলেগ ফটো দেখুৱা চেন্স এয়া মাকৰ লগত এয়া মামীয়েকৰ লগত হ'ব দিয়া জুম কৰিব নালাগে এনেও ধুনীয়া হয় মই এয়া মা মামী ভণ্টি আৰু গুণু বেটা এয়া মুনু এণ্ড গাইজ এইটো চাওক না ইমান কিউট লাগিছে গুণু বেটাক ন একদম কি মৰম লাগে চাই আছে আৰু এটা বস্তু আপোনালোকে চাওক পুৰা আই টু আই কণ্টেক্ট কৰি আছে পুৰা কেমেৰাৰ লেন্সত চাইছে এইখিনি যে জানিছে মানে ডাঙৰ হলে মানে চালে বহুত ভাল লাগিব এইটো সি নিজে দেখিব ন আৰু আজি বনাব লাগে কিবা মিঠা গতিকে মই মিঠা বনাইছো
ভাত আঞ্জা বনাইছো আৰু মিঠা বনাইছো এয়া ক্ষীৰ বনাইছো নাজানো কেনেকুৱা হৈছে এতিয়া খোৱা মানুহে গম পাব চাই কেনে মানে খাই কেনে চাই কেনে নহয় এয়া এয়া হল মোৰ পানী তুলিব যোৱা মানে ফটো হয় এয়া বৌ হয় যাৰ ঘৰত বিয়া পাতিছিলো এয়া মায়ামা এয়া মা এয়া ডাঙৰ মামী এয়া আইতা আৰু মামা মামা আৰু তোমালোকৰ মামা আৰু পানী তুলিব কিয় গৈছে আমাৰ লগত এইটো দিভতৰ মামা হয় তোমালোকৰ মামা আমাৰ ঘৰত পানী তুলিব কিয় গৈছে হা কেনেকুৱা কথাটো আমাৰ চাওক না গাইজ পানী তুলিব হল কইনাৰ কিন্তু মামা আছে দৰা ঘৰত চাওক না মামাও ধুনীয়াকৈ একদম পানী তুলিব ৰেডি আৰু বাপৰে একদম মানে মামা এনেকুৱা টাইপৰ আছে কেতিয়া যাব ইহঁতৰ ফটো উঠা নহয় নেকি জল্দি পানী তুলিব যাও বল পুৰা মামা এনেকা আছে মানে এণ্ড গাইজ এতিয়া টাইম আহি গ'ল গিফ্ট খোলা এয়া গিফ্টবোৰ পুৰা এনেকে ৰাখি থৈ দিয়া গৈছে পুৰা চাই আছে এইবোৰ যোনে দিছে ভাল বস্তু দিছে দেই মানে নাম যদি লিখা আছে নাম বিলাক কৈ কৈ দিয়া যদি লিখি একদম দিছে গিফ্ট ফুলো মোৰ একদম ফাৰ্ষ্টতে কি পাইছে মোৰ ককা আৰু আইতা কাষৰ কাহি দিছে মোৰ জীৱনটো মনত থাকিব নাম লিখি দিছে ককা আইতা আৰু এটা নাম কোৱা মোৰ এজন খাস মানুহ দিছে কাষৰ কাহি পৱনদা ভাল দিছে মোৰ বন্ধুৱে দিছে গোলাপ হাজৰিকা কাষৰ কাহি ওকে মজা এইটা বাৰু ভাল গিফ্টে দিছে তাৰপিছত আৰু গিফ্টবিলাক খুলি দেখা চব গীতে ভালে ভাল বেয়া কথা নপৰে বাট মানে কিছুমান জাষ্ট কেইটামান বস্তু চাইছো এইটো এটা গিফ্ট কৰিলো এয়া নেক্সট এবাৰ দৰা কাপোৰ চব দৰা কাপোৰ মোৰ কাৰণে একো নাই কাৰণ দৰা কাপোৰৰ পৰা মানে হয় আৰু দৰা কাপোৰ মই চাৰ্ট পিন্ধিম দেখোন সেইটো খোলা এইটো কোনে দিছে নাম আছে নেকি নাম আছে গিফ্টৰ লগত বাৰু একো কথা নাই জাষ্ট এনে আপোনালোকক দেখাইছো আৰু সকলোৱে মৰমৰ কাৰণে ভাল পোৱা মানে আমাৰ যাতে আহিছে দৰা কইনাক আশীৰ্বাদ দিব মানে সেইটোৱে আমাৰ কাৰণে বহুত বহুত বেছি সেইখিনিয়ে লাগে গিফ্টৰ কোনো প্ৰয়োজন নাই মানুহখিনি আহিছে মৰম কৰে আমাক ভাল পায় চব এতিয়া আমাৰ কাৰণে বহুত আৰু সঁচা কথা বিয়াৰ গিফ্ট খুলিব ন বহুত কষ্ট হয়নে কোৱাচোন ইয়াতে পোলাও বনাম আপোনালোকে আহিব খাব মানে যোনে দিছে মানে খাব আহিব আৰু যোনে দিছে এইটো গমটো পাই যোনে দিছে আপোনালোকে খাবৰ কাৰণে আহিব এইটো দিনে কৈছে এইটো গ'ল বাতি বুলি এতিয়া আমি চাম তাৰটো মিলে নে নিমিলে হয় ল'ৰা জানে চাওক এইটো বহুত ধুনীয়া বস্তু দিছে চাকি দিব পৰা ৱাও মজা বস্তু মজা বস্তু কোনে দিছে গম নাপাও বা যোনে দিছে থেংক ইউ কোনে দিছে এইটো দিছে মহা দিছে ভাইটি বহুত হেল্প কৰে বোলে মানে মাক আৰু ইয়াতে থাকে আৰু চয়ন মানে মোক ভিডিঅ' বিলাক হেল্প কৰে লোৱা এটা মানে সোমাই গ'ল আৰু ইপিনে মই বনাই আছো চিকেন আৰু মা খেলা আছা এই মায়ে সোমালে মানে দুটা মানুহ সোমাব আপুনি আহে মায়ে আৰু মোৰ সেইটো ক'ত গ'ল ধৰা কাপোৰটো ক'ত গ'ল মোৰ ধৰা কাপোৰটো ক'ত গ'ল মোৰ ধৰা কাপোৰটো গাইছ মানে নোহোৱা হৈ থাকে এয়া চিকেন ভাজি আছে এইখিনি অলপ বেলেগ টাইপৰ বনাব পাৰে এইটো যোনে দিছে সঁচাকৈ থেংক ইউ ছ' মাছ আৰু কমেণ্ট কৰি কৈ দিব যে ভগৱানৰ মানে শিৱ পাৰ্বতী গণেশৰ সেইটো মই দিছো এইবাৰ কৈ দিয়ক বহুত বেছি ভাল লাগিছে মোৰ মানে সঁচা কৈছো বহুত হেপী মই এইটো সঁচা কৈছো গণেশ শিৱ মহাদেৱ বাবা গণেশ বাবা মানে মোৰ দুটা প্ৰিয় মানে তিনিওটা প্ৰিয় মোৰ পাৰ্বতী মোৰ প্ৰিয় মোৰ তিনিটা বহুত ভাল লাগিছে মই ৰুমত থৈ দিম এইখন গাখীৰ গৰম কৰা দেখছি মা গাখীৰ গৰম কৰা দেখছি এটা পাইছো মজা গোটেইতে সেই মাৰি থৈ দিয়া টেপ মাৰি থৈ দিয়া আছে বাতি চেটি আছে নকলো এইটো
ডাঙৰ ডাঙৰ গিফ্টবিলাক মই ফাৰ্ষ্টতে খুলি আছো কাৰণ মোৰ চকুত ন আগতে সেইবিলাকে পৰে আৰু ইমানবোৰ খুলিব আছে এতিয়া ইমানবিলাক আধা খুলিলো গিফ্টবোৰৰ ভিতৰত এইটো এটা বহুত মজা গিফ্ট ওলাইছে হয় হয় ইয়েস ইয়েস এয়া গাইজ অকলে অকলে নতুন বোৱাৰীক গিফ্ট খুলিব দিছে কোনো এটা হেল্প কৰা নাই আইতাই পিছপিনে হেল্প কৰিছে এইবিলাক থৈ দিয়া কৰি আঙুলি দুখ পাইছো মই ক'ত গলো এনে কৈছে গাইজ এই চা মানুহ গিফ্ট চাই আছে চাই আছো দে গিফ্টবিলাক চাই বহুত ভাল অ লাগে দিগো তুমি কি ইটা মুখখন নেদেখাবা নেকি কইনাৰ ভায়েকে বহুত 4 বছৰ নেদেখালা ইটা বাইক দেখুৱা ভিডিঅ'ত কইনাৰ ভায়েকে একদম বহুত লাজ কৰে ভিডিঅ' কৰি ভিডিঅ'ত উঠে গাইজ হেল্প কৰি দি আছে কিন্তু মই কাকো ভিডিঅ' মানে কাকো মই মজা মোৰ লাগা বস্তু উঠিছে মানে কাকো তাৰমানে মই বহুত ভাল লাগিছে একদম মানে গিফ্ট বেলেগ খুলিব দিলে কাৰণ মই গিফ্ট খুলি বহুত ভাল পাওঁ আঙুলিত দুখ পালে বা যিয়ে নহওক মৰি গ'লে মানে গিফ্ট মই বেলেগ খুলিব দিলে মই নিজে খুলিম গাইজ দৰাক মই গিফ্ট খুলিব দিয়া নাছিলো কিন্তু বহুত মানে তাৰ ইচ্ছা আৰু গিফ্ট খুলিবৰ কাৰণে গোটেই খুলিব দিলো দেই খোলা কি ভাগ্যত পৰে তোমাৰ অকে লাগে এইবিলাকো লাগে বাৰু বেয়া বস্তু নহয় এইবিলাকো চবখিনি ভাল বস্তু উঠিছে একো বেয়া বস্তু উঠা নাই এয়া পুৰা ভৰ্তি একদম আৰু গাইজ টিকুক চাওক না ই মানে একদম মোবাইল মানে যেতিয়া মই ভিডিঅ' ষ্টাৰ্ট কৰি দিওঁ সি লগালগ মানে এনেকে হাতখন দি দিয়ে সি ভিডিঅ'ত কেতিয়াও নাহে মানে আৰু গাইজ আমি পিনে আমাৰ বিয়াৰ গিফ্ট খুলি আছো চাওকচোন মায়ে কি কৰি আছে গিফ্ট বিলাক মায়ে নি আছে এই দুটা বস্তু লৈছো এখন মই পিন্ধিম আৰু এখন মোৰ স্বামীৰে কথা ঢুকাইছে তেখেতৰ চৰণত এখন মই সদায় বন্তি জ্বলাওঁ একদম মজা মোৰ ডাঙৰ আৰু এণ্ড গাইজ সঁচা কৈছো মই মানে বিয়াৰ নেক্সট দিনাখন বিয়াৰ দিনাখন বহুত খিচিৰি মিচি এইবিলাক মানে কাৰণে মানে ইমান এটা হেৰি হোৱা নাছিল কিন্তু ৰিচিপশ্যনৰ দিনা মোৰ বহুত বেয়া লাগিছে যেতিয়া মানে মই পাপাৰ তাত মানে পাপাৰ ফটোত সেৱা কৰিছো মোৰ মানে চকু মানে চলচলীয়া হৈ গৈছে যদি কাৰণ আজি যদি পাপা থাকিল হয় নহয় কিমান হেপী হলো হয় বা আমিও গোটেইকেইটাই মিলি কেইটা থাকিল হয় তাৰ মানে পাপাই নিজে খুলিলে হয় পাপা আৰু মই মানে দুয়োটাই লগ লাগি খুলি থাকিলো হয় মজা লাগিলে পুৰা মানে মিছ কৰিছো আৰু পাপাক ন মা কিন্তু তেখেতে আমাৰ ওপৰৰ পৰা চাই আছে আমাক আশীৰ্বাদ দি আছে আৰু সেইটোৱে মানে তো গাইজ খাই লৈ কেনে একদম পুৰা বিচনাত আহি গলো আৰু আপোনালোকে দেখিলে গিফ্ট আনবক্সিং কৰা মানে গোটেইখিনি আৰু দেখাটো ইমান পচিবল নহয় ভিডিঅ'টো একদম পুৰা দীঘল হৈ যাব গতিকে চালো আৰু আমি গোটেইখিনি চাই লৈ ধুনীয়াকৈ সোমাই থৈ দিলো আৰু ভণ্টি আহিছিলে ভনীজোৱাই আহিছিলে আৰু সিহঁতো ডিনাৰ কৰি কেনে গুচি গ'ল বাবুৰ গা বেয়া বাবুক অনা নাছিলে বাবুৰ গা বেয়া কাৰণে তো সিহঁতে খাই লৈ কেনে জল্দি গুচি গ'ল আৰু এতিয়া আমিও খাই লৈ কেনে পুৰা বিচনাত আহিলো আৰু এইটোৱে আছিল আজি ভিডিঅ'টো তো ভিডিঅ'টো চাই যদি ভাল পায় লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ so much